নমস্কাৰ AU's ইংলিছ টিউটৰিয়েললৈ সকলোকে স্বাগতম জনাইছো আজি এই ভিডিঅ'টিত আমি HS সেকেন্ড ইয়াৰ দি লাষ্ট লেসনৰ কিছুমান মোষ্ট ইম্পৰ্টেন্ট MCQ আলোচনা কৰিম আগৰ এটা ভিডিঅ'ত আমি 2 মাৰ্কৰ কিছুমান ইম্পৰ্টেন্ট প্ৰশ্ন আলোচনা কৰিছো আজি প্ৰথম প্ৰশ্নটো হৈছে I started for school very late that morning who is I here এই বাক্যটোত আই কোন আছে তো কোনে I started for school very late বুলি কৈছে ইয়াৰ আনসাৰটো হ'ব here I refers to little friends ইয়াত little friendsৰ কথা কোৱা হৈছে আজিৰ এই প্ৰশ্নসমূহ 1 মাৰ্কৰ হ'ব খুব ইম্পৰ্টেন্ট প্ৰশ্নসমূহ তোমালোকে চাই লবা 2 নম্বৰ প্ৰশ্নটো হৈছে where the bulletin board was hanged bulletin board খন ক'ত হ্যাং কৰা আছিল আনসাৰটো হ'ব the bulletin board was hanged near the town hall ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে what is the name of the blacksmith in the last lesson part 2 থকা blacksmith জনৰ নাম কি আনসাৰটো হ'ব the blacksmith in the last lesson was watcher blacksmith জনৰ নাম হৈছে watcher next প্ৰশ্নটো হৈছে what is the river mentioned in the last lesson part 2 থকা river খনৰ নাম কি আনসাৰটো হ'ব the river mentioned in the last lesson is Sar S-A-A-R Sar নদীখনৰ নাম হৈছে Sar ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে how long did M Hamel teach in his school M Hamele তেওঁৰ স্কুলত কিমান বছৰ ধৰি শিক্ষকতা কৰি আছে আনসাৰটো হ'ব M Hamel taught for 40 years in the same school M Hamele এক স্কুলতে 40 বছৰৰ পৰা শিক্ষকতা কৰি আছে next প্ৰশ্নটো হৈছে where did the order come from order টো কৰ পৰা আহিছে answer হ'ব the order came from Berlin the capital of Germany order টো বাৰ্লিনৰ পৰা আহিছে capital of Germany জাৰ্মানীৰ capital হৈছে Berlin next প্ৰশ্নটো হৈছে what were the two border district of France ফ্ৰান্সৰ দুখন border districtৰ নাম কি উত্তৰটো হ'ব Alsace and Lorraine were the two border district of France next প্ৰশ্নটো হৈছে what was imposed on the French speaking people ফ্ৰেন্স ভাষী মানুহৰ ওপৰত কি আৰোপ কৰা হৈছিল এটো হৈছে নেক্সট প্ৰশ্ন আনসাৰটো হ'ব German was imposed on the French speaking people ফ্ৰেন্স ভাষী মানুহৰ ওপৰত জাৰ্মান জাপি দিয়া হৈছিল তেওঁলোকে নিজৰ মাতৃভাষাটো বাদ দি জাৰ্মান ক'ব লগা হৈছিল who is the writer of the story last lesson part 2 writer কোন আনসাৰটো হ'ব Alphonse Daudet তোমালোকে HS সেকেন্ডিয়ানত ইংলিছত যিমান কিটা চেপ্টাৰ আছে সকলো চেপ্টাৰৰ ৰাইটাৰৰ নাম মনত ৰাখিবা যিকোনো এটা ৰাইটাৰৰ নাম আহিব ইটো মোষ্ট ইম্পৰ্টেন্ট গতিকে গোটেইখিনি ৰাইটাৰ পয়েমই হোক বা প্ৰজেই হোক গোটেইখিনি ৰাইটাৰ তোমালোকে মনত ৰাখিবা নেক্সট প্ৰশ্নটো হৈছে what is the old name of Germany জাৰ্মানীৰ old name কি Prussia is the old name of Germany জাৰ্মানীৰ old name হৈছে Prussia ইয়াৰ পিছৰ প্ৰশ্নটো what were took place when the story the last lesson was written যেতিয়া last lesson storyটো লিখা হৈছিল তেতিয়া কি war সংঘটিত হৈছিল মানে যুদ্ধ সংঘটিত হৈছিল the Franco-Prussian war সময়টো হৈছে 1870 to 1871 এই সময় Franco-Prussian war সংঘটিত হৈছিল জাৰ্মান থ্যাংক ইউ